আজিকালিও একো কাম এটা নাপায়, চব সেই মেচিনৰে যুগ হ'ল, চব মেচিনে কৰে, ধান কটাও নাপায়, হাজিৰা কৰাও নাপায়, কি কৰি চলিত কৰি। অঁ ফটকা লাগে বাবা, ক'ৰ পৰা দিবি বাবা, মই হাজিৰাই পাওঁ নাই, ফুলজাৰি ফটকা লাগে, মই পইচাৰে পাওঁ নাই আছোঁ বাবা, পইচা পালে কিবাকে কিনি দিলোঁ হয়, এতিয়া হাজিৰা এটাও নাপাওঁ, এই চব এই হেৰি মানুহবিলাকে পায়, আৰু এই মেচিনেদিহে কাম কৰে মানুহবিলাকক আজিকালি। আজিকালি আমাৰ আশা নকৰে নহয় দুখীয়া মিছলা মানুহক, আশাই নকৰে আমাক, বেলেগে কিনবই বাবা, সিহঁতৰ পইচা পাতি থকা মানুহ, ধনী ঘৰৰ মানুহবিলাকে কিনবই, আমি দুখীয়া মানুহ কেনেকৈ দিবই বাবা, তুমি কলি বুলি মই যিমান ধৰ নহয় বাবা, কেনেকৈ কিনি দিম মই এইগিলা বস্তু, এতিয়া মই হাজিৰাই নাপাওঁ, এতিয়া কিমান মানুহ ঘৰত ঘূৰি ঘূৰি আহিলোঁ ৰাতিপুৱাই পুৱাই, এটা কাম নাপাওঁ মই, এই পইচা নাপালে মই কেনেকৈ কিনি দিয়াচোন তোমাক, মই এতিয়া কেনেকৈ কিনি দিম, কালি দিম দে মই কিবাকে, যদি পইচা পাওঁ মই কিনি দিম তোমাক, মই নেদাকে নাথকো, ময়ো দিম যা, মই কিবা কৰি দিম, অলপ পাছত যাম ৰচোন, তুমি অলপ ঘৰত থাক, ভাত খাইছা বাবা, ভাত খাব নাই, ভাতকেইটা খাই ল'ব লাগে, দিম দে বাবা খাই, ফুলজাৰি ফটকা লাগে বাবা, সিহঁতে কিনবই বাবা, সিহঁতে ধনী মানুহ নহয়, আমাৰ পইচা নাই নহয় বাবা, মই হাজিৰা পোৱা নাই, তোমাক মই কেনেকৈ দিম খাম বস্তু, হে বাবা ইমান বস্তু মই কেনেকৈ দিম বাবা, পইচা নাই নহয় বাবা, মই যৈছোঁ যৌ দোকানীটো দেই নেকি, ক বাকীকে পইচা আছোঁ নেকি বাবা, ফুলজাৰি আৰু কিবা লাগে বাহিৰতো, বাকী পাম নেকি বাবা, বাকী নহ'ব দে, মই হাজিৰা পালিয়ে কাম পালিয়ে পইচা দিম, মই একদিনীয়া মালটো এই ভাড়া কিছু দিবা নোৱাৰিলো, কিয় বাবা পইচা পালিয়ে মই তোমাক কিনি দিম দে, এইখিনি মোক চব পেক কৰি দিবি হা, যাবা নহয় মোক এটা পইচা নাই, দেৱালী পাল পাইছে হা, মানুহবিলাককতো আহে পইচাৰে নাই, আজি পইচা নাই কাৰণে এনেকৈ ক'লি দুখীয়া কাৰণে, ভাই আহিব চবৰে এদিন আহিব ভাই, একদিন চবৰে আহিব, যা সোনকালে আৰু লাগিলে নিব লাগিব হা, সোনকালে আহিবি হা, মই ওলাও যা, এই ৰং কৰা মানুহটো আহা কথা আছিল, তখন দেখা দেখিয়ে নাই, ৰ ফোন এটা কৰিছোঁ, আহিলে আনিছোঁ, অঁ আহিছে দে, অঁ আহিলে, অঁ বহুত দেৰি গ'লি ৰ, মই মানে জোৰ ভাল হ'ব লাগে আৰু, আছে মোৰ তাত বহুত ডিজাইন বাৰু, আপুনি তাৰপিছত
এইবিলাক আমাৰ তাৰমানে ধৰ নতুন নতুন আহিছে এটা মার্কেটত এইবিলাক আমি কৰি আছো ইয়াৰ ভিতৰত কোনটো ভাল লাগিব বেছি এটা আপোনাৰ কৰি থকা মানুহটো বেছিকৈ ভাল লাগিব আপোনাৰ ইটালিয়ানটোৱে ভাল লাগিব বাস সেইটোকে কৰিলোঁ পইচাৰ কাৰণে কোনো টেনশ্যন ল'ব নাই যেমান পইচা যায় যাব হা তাতে নিজৰ মুখখন দেখা পাওঁ আমালে মই আমি সোনকালে যাই চলটো বাঁচাই হব বাইদেউ বাইদেউ এইটো চাই দিয়ক কিবা কৰি এক্সিডেণ্ট হৈছে গাৰ্জেন কি আপুনি নেকি নহয় বাইদেউ নহয় এই ৰাস্তাত আমি পালো পাই কিনে এক্সিডেণ্ট হোৱা দেখা পাই বোলে লৈ আহিলো সেনেকে চিন্তা কৰিব নালাগে ভাল হ'ব ছোৱালীটো ভাল হ'ব নে বাইদেউ হ'ব চিন্তা নকৰিব বেছি একোটো হোৱা নাই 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 বহুত বেছি হোৱা নাই ঠিকে আছে খবর দিবা লাগবে এটা হ্যাঁ হ্যাঁ মাম কি হলে মশলিটো কেনকে কি হলো
এইয়া আমি আহি থাকোঁতে এই মাইনাটো দেখা পালা মানে এই ৰাস্তাতে এক্সিডেণ্ট হোৱা আপোনাৰ আপোনাৰ ছোৱালী মোৰ ছোৱালী এই দেখা পাই পেলাই এনেকৈ লৈ গ'লোঁ হস্পিটেলত ভাল হৈছে বাৰু চিন্তা কৰিব নালাগে ভাল পাইছে আপুনি বহুত ডাঙৰ কাম কৰিছে মই ক'বাই নোৱাৰো নহয় মই আহি কি অলপ শুনিলোঁ মই শুনিয়ে চিধা আহিছোঁ নাই একো নাই চিন্তা কৰিব লগা একো নাই এই উঠাই লৈ গ'লোঁ আমি এনেকৈ খাই দিলোঁ বাইদেউ আপোনাৰ এই উপকাৰ মই আৰু কোনো দিনে নাপাহৰোঁ মই মিছাতে আপোনাক মানে বহুত মানে উপলুঙ্গা কৰি আছিলোঁ সেইটোৱে বহুত ধন্যবাদ পিছে মোক আপুনি ক্ষমা কৰি দিব আচলতে কি জানা টকা পইচাৰ দি মানুহ ধনী নহয় আপোনাৰ সেই যি মনৰ ভাৱ সেই মনৰহে ধনী ধনী মানুহ গতিকে মোক আপুনি ক্ষমা কৰি দিব মই এইগিলা আকৌ ধৰি থকা নাই এতিয়া ঘৰত লৈ যাওক অলপ আৰাম কৰিব দিয়ক মাইনা মাইনা যাব পাৰিবি না ভালকৈ ধৰি দামা নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ফুটাবাল্টি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব